তুমি তার মানে গোটেই থানাৰ ৰূপ বদলাই দিবা ভাবিছো আৰু নিজৰ বুলি। তুমি কিন্তু বৰ বেলেগ মানুহ দেই, কোনোবাদিনাখন কিন্তু শুই থাকোঁতে বীৰ শ্বহীদৰ বঁটা পাই যাবা। কি বুলি ক'লে? নহয়, তুমি যোনবিলাক কাম কৰিছা ছাৰৰ গুলিত কোনোবাদিনাখন তোমাৰ প্ৰাণেই যাব সেইবুলি কৈছে নেকি? অঁ, শৰ্মা দোকানীয়ে ক'লে কিন্তু। আপুনি বৰ ফটোৱা মানুহহে, আপুনি মই এনকাৰেজ কৰিব লাগে নে এইবোৰ ফটোৱা কথা ক'ব লাগে কওক। ইমান ভাল পাইছা ছাৰে, তোৰ কথাতে গম পোৱা গৈছে। ছাৰে কিন্তু আজি ইয়াক ফলাটো খাটাং, ই কোনোবাদিনাখন ছাৰৰ গুলিত যাব দেই। হে প্ৰভু, ইয়াৰ আত্মাৰ সদগতি দিবা। অদায় ভাবো থানাখনলৈ এটা ভাল মন লৈ, অদায় ভাবো মোৰ ষ্টাফক আজি এষাৰো টানকৈ নকওঁ। কিন্তু শেষত কি হয়, গৈ থৈ একে হয়। তোমালোকৰ লাজ বোলা বস্তুটো অলপো নাই নেকি? বাহিৰে ভিতৰে থানাখনত কি হৈ আছে অলপো গুৰুত্ব নাই কিয়? অকল মোৰ ওপৰতে ভৰসা কৰি গোটেই থানাখন চলি আছে কিয়? তোমালোক সৰু ল'ৰা ছোৱালী নে চৰকাৰী চাকৰিয়াল? এই থানাখনৰ দায়িত্ব ল'বলৈ কেতিয়া শিকিব? কালিলৈ যদি তোমালোকক এখন থানাৰ দায়িত্ব দিয়ে, সেই দায়িত্ব তোমালোকে কেনেকে পালন কৰিবা? আপোনাৰ দৰে দায়িত্ব যদি মোক কোনোবা এখন থানাত দিলাক হয়, একেদিনাই চিধা কৰি দিলো হয় মই। অগতে নিজে চিধা হওক। গালি খাবলগীয়া হ'ল নে এতিয়া? ঐ, কাক কৈছা? এই, আপোনাক কোৱা নাই অ বাকলি। এই নহয় নেকি, আপোনাক কৈছে নেকি কিবা? ৰাকেশকে কৈছে। মগলি নবৰ চাইনবোৰ্ডখন কিয় উঠাই নিব লাগে? মাথা গৰম নহয় জানো? আহিবলৈ দিয়া আজি, ৰবা। হয় দিয়া, চব মানে। লক্ষী, অঁ, আপোনালোক? অঁ, তোমাকে লগ পাবলৈ আহিছোঁ। অঁ, অথনিচো লগ পাইছিলোৱে। হ'লেও কথাবিলাক ভালকৈ পতা নহ'ল, আকৌ তোমাক ফোন কৰি থাকিবলৈও তুমি ব্যস্ত থাকা যায়। অঁ, টিভি পিকচাৰ অহাই নাই নেকি? টিভিৰ পিকচাৰ মই বাদেই দিলোঁ। মই তাকে আজি মণিক কৈছোঁ, বোলে লক্ষী মোৰ একেবাৰে ভাইটিৰ নিচিনা, কেতিয়াবা আমাৰ ঘৰৰ টিভিটো ৰিচাৰ্জ নাথাকিলে ইয়াতে আহি চালেই হ'ল। সেইটো আৰু লক্ষীয়ে কিবা বেয়া পাব নেকি? নেপাওঁ, কিয় বেয়া পাব? জানো নহয়, মণিয়ে সদায় কৈ থাকে বোলে লক্ষীহঁতৰ ঘৰলৈ এপাক নিব নোৱাৰে। মোৰ টাইমটো মিলাব নোৱাৰোঁ যে, আজি মিলিম, সেইকাৰণে ফুৰাবলৈ লৈ আহিছোঁ। ভালেই কৰিলে দিয়ক। জানো নহয়, তুমি ভালেই পাবা। এতিয়া আমাৰ মণিয়ে যিকেইখন চিৰিয়েল চাই, ঘৰত চাবলৈ টিভিটো ৰিচাৰ্জেই নাই। মই বোলো ব'লা, লক্ষীৰ ঘৰতে চামগৈ, দুপৰীয়া ভাত সাজো খাম। ভাত কেলে? তুমি জানো মোৰ দেউৰৰ নিচিনা নহয়। মানে হেৰি, মাছ যদি আনা, লোকেল মাছ আনিবা। আমাৰ ইয়াত টেঙা বনাব, দুপৰীয়া সাজটো খাই ৰাতি একে ফ্ৰেছ এপিচডটো চাইহে যাম। কি এইচবৰ কাৰণে ৰাতিপুৱা ৰাতিপুৱা গালি খাবলগীয়া হৈছে? পাকল চব মানে। গুড মৰ্ণিং গাইজ, গুড মৰ্ণিং ব্ৰ। ইহ, গুড মৰ্ণিং মাৰিবলৈ আহিছ তই? তোৰ কাৰণে ৰাতিপুৱা ৰাতিপুৱা মিছাতে আমি ছাৰৰ পৰা গালি শুনিছো। কি দৰকাৰ আছিলে তোৰ থানা চাইনবোৰ্ডখন খুলি লৈ যাবলৈ? বাপৰে ঘৰ চাইনবোৰ্ড সেইখন আগতে এচাই হব পৰা গুণ কেইটা আহৰণ কৰি লম নিজৰ। দাঁত চেলাই থাকিব নালাগে, যা আজি ছাৰে বখলিয়াব। কি এইটো বাৰু, কি আধাবলীয়া?
ভয় নকৰে চোৱাচোন। তুমি ভাবিছা এনেকুৱা চৈধ্য বলিয়াটোলৈ মই মোৰ ভনীজনী বিয়া দিম বুলি? হয় দে। হব হব, এতিয়া গণ্ডগোল কৰি থাকলি ছাৰে আমাকহে খং কৰব, নিজৰ নিজৰ কামত লাগ। অনুমানত খুদিছো এই জনা কথাটো যে খুদি খুদি এনে সময় নষ্ট কৰি আছে, তাক লৈ নজনা কথা এটা সুধক, কিবা এটা শিকিব পাৰিছে বাৰু কেঁচু টকাৰ আপুনি যিমান প্ৰশ্ন সুধিছে মই সিমান উত্তৰে দি নাপাইছো। এটা দিয়া মাষ্টৰ ছাৰে বহিবলৈ ক'লে ছাৰে খুৱাই নে কি? ছাৰ মোৰ ভুলটো ক'ত হ'ল সেইটোতো কওক নিজৰ বুলি। তই থানাৰ চাইনবোৰ্ড কিয় খুলি লৈ গৈছিলি সেইটো ক। চিম্পল কথা ছাৰ, ছাৰ সেইখনটো এদিন ময়ে লগাইছিলোঁ, সেইকাৰণে মই খুলি পেলালো। ছাৰ চাইনবোৰ্ডখন ৰ'দে বৰষুণে তিতি তিতি একদম নষ্ট হৈ গৈছে, কালাৰটো বেয়া হৈ গৈছে, সেইকাৰণে মই ভাবিছোঁ নতুন এখন বনাই দিম নিজৰ বুলি। এই হয় ছাৰ, মানে ডিজিটেল চাইনবোৰ্ড এখন হলে অচিনাকি মানুহে আঁতৰৰ পৰা দেখিব ৰাতি, সেইকাৰণেহে খুলিছিলো। এইখিনিতে কথা এষাৰ মন কৰিব দেই, তোমালোককো কৈছো, এতিয়া আমাৰ জনাসকলে ইয়াত থানা এখন আছে বুলি গম পায় নিজৰ বুলি, হয়নে ছাৰ? কিন্তু নজনা মানুহসকলতো নাজানে, কিন্তু এতিয়া থানা আশে পাশে যিবোৰ বেয়া কাম চলি থাকে, বেয়া মানুহবিলাকতো ঘূৰি ফুৰে, থানাখন থকা বুলি গম পালে তেনেকুৱা কাম কৰিব নোৱাৰে নিজৰ বুলি, নে কি কয় ছাৰ? কিন্তু তই এইটো কাম কৰাৰ আগতে মোক এবাৰ সুধি নললি কিয়? নহয় মানে নিজৰ ঘৰখনৰ ভাল কাম এটা কৰিবলৈ জানো কাৰোবাক সুধিব লাগে। এইখন তোৰ ঘৰ? ঘৰ বুলিয়ে ভাবো ছাৰ, ঘৰ বুলিয়ে তোৰ ইমান দিন নিজৰ বুলি কাম কৰি আছো। এতিয়া চাবচোন দেই, আপোনালোকেও কৈছো চাবচোন দেই, যেনিবা ৰাস্তাদি কোনোবা বাইকেৰে মানুহ এটা গৈ আছে, তেওঁ জাবৰৰ পলিথিনটো যেনিবা ৰাস্তাৰ মাজলৈ পেলাই দিলে, এতিয়া পলিথিনটো তুলি নি ডাষ্টবিনত পেলোৱাটো কিন্তু আমাৰ দায়িত্ব, আৰু এতিয়া যদি সেইটোকে নকৰি মানে আমাৰ যদি দেখা কামটো নকৰোঁ তেতিয়াতো পৰিৱেশ বিনষ্ট হৈ গৈ থাকিব। এতিয়া সকলোৱে দেখা কামটো নিজে নিজে কামটো সুকলমে কৰিব লাগে। এতিয়া মই চাইনবোৰ্ডখন বেয়া দেখিছোঁ, মই খুলি পেলাইছোঁ আৰু ডিজিটেল এখন লগাই দিম বুলি ভাবিছোঁ নিজৰ বুলি। পাগল ছাৰ, তই যে ভাল কাম কৰিব খুজিছ সেইটো বুজি পাইছো, কিন্তু নিজ ইচ্ছা মতে সকলো কাম নকৰিব, মোৰ ওপৰতো এজন মানুহ আছে, আজি যদি এইবোৰ কথা মেডামে গম পালে হয় কি হলহেঁতেন এবাৰ ভাবি চাইছ? বাইদেউ কথা এবাৰো নেভাবিলো চাওকচোন। আমাৰ মণিয়ে তোমাৰ ভাবিছো, কি ভাবি থাকিব লাগে আৰু, আৰু হেৰি দেই, আমাৰ মণিয়ে তোমাৰ পৰিয়ালটোক বৰ ভাল পাইছে। আৰু হেৰি, আমাৰ মুকুতাৰ অফিচটো চিনি পোৱানে? মুকুতা দাৰ? অঁ, তাকো ইয়ালৈকে মাতি দিবা, ভাতকেইটা খাই যাবহি, আমি দুটাই পাৰিলে তিনিটাই কিয় নোৱাৰিম। তাৰ মানে মুকুতা দায়ো কিনো আকৌ বনাই খাবনে? ইয়াতে খাওকহি, চোহা যোৱা দেৰি হ'বগৈ, নহ'লে লোকেল মাছ নেপাবাগে। আৰু হেৰি লক্ষী, হয় লক্ষী, পাৰিলে এনেকুৱা চাইজৰ ভাঙোন হ'লেও হ'ব, যোৱা। সকলো কথা দকৈ ভাবিবলৈ শিক, আৰু এই কথাটো যদি তই মোকো কোৱা হয় মইতো তোক সহায় কৰিলো হয়। ছাৰ আপুনি গালি পাৰক, পাৰক গালি ছাৰ, মই বেয়া নাপাওঁ, মই একানে শুনি একানে উলিয়াই দিম। কি কলি? নহয় নিজৰ বুলি ক'লো। এইবিলাক পাগলামি কৰি থকা কোনোবা দিনা মই ট্ৰান্সফাৰ লৈ গুচি যাম, গম পাই যাবি তহঁতে। অ' ছাৰ, তেনেকুৱা কথা নক'ব ছাৰ, আমি আপোনাক বহুত ভাল পাওঁ, আপুনি যলৈকে যায় আমি গোটেই মুখা আপোনাৰ পাছে পাছে গৈ তাতে ওলামগৈ, আপোনাক অকলশৰীয়া হ'বলৈ দিব নোৱাৰো ছাৰ। তাৰ মানে তহঁতে মোৰ লগ নেৰিবি, যাচোন চকুৰ আগৰ পৰা আঁতৰ হ, যা। মেডাম অহাৰ আগতে চাইনবোৰ্ড য'ৰ পৰা খুলিছিলি তাত আকৌ ফিটিং কৰগৈ। হ'ব ছাৰ।
দেখিলা ভাতলা বাইদেউ, ছাৰে মোক আকৌ উল্টাই প্ৰশংসাহে কৰিলে নিজৰ বুলি। মোৰ চকু সন্মুখত থিয় হৈ নাথাকিবি যা, এনে মিছাতে ৰাতিপুৱাই তোমাৰ তোৰ কাৰণে গালি শুনিছো নহয় মই। এ যাম যাম, ইয়াত এনেও কৰি থাকিবলৈ নাই। মানুহটো কথা ভাবিলে বেয়াও লাগে জানানে, কেকেটাৰ মনিবই আমাক বেয়া পাই থকা নাইতো। আমাক কিয় বেয়া পাব আকৌ? আমি কিবা কেকেটাক ট্ৰান্সফাৰ দিছো নেকি? নিজৰ ভুলৰ কাৰণেহে, আৰু জানিবই লাগে, এশ গৰু মাৰিলে বাঘৰো মৰে। কিন্তু কেকেদা যে শিলচৰলৈ যাব সেইটো মই আশা দেখা নাই। মই তোমাক ক'লো চাবা, কেকেদাহে ভালকেই চিনি পাওঁ, নগ'লে তেওঁৰ চাকৰিটো যাব, তাতকৈ বেছিনো কি হ'ব। হয় দিয়া, বাইলুং আচন তোৰ লগত কথা এটা আছে। কি কথা আছে ইয়াতে কওকচোন আপুনি। শতধ্বজন নকৰিব ন, খং উঠে মোৰ, যাৰে তাৰে আগত ক'বা নৰোৱে, আচোন তই বলক। হা, যাৰে তাৰে আগত ক'ব নোৱাৰি মানে? ইয়াত অকল মইহে আছো, তাৰমানে মোৰ আগত ক'ব নোৱাৰি? বস্তু বুঢ়া, চাই আছো আপোনাক, কেতিয়াবা মোৰ আগত কথা উলিয়াব, ঠোঁটৰ ভাঙি দিম একদম। ইয়াকৈ এতিয়া মোক দেখি পেলাই শিলচৰ যোৱা নোযোৱা সুধিব। আপুনি কমল নহয়, মই কমল। এইবিলাক কি কৰিছে, মোক চিনি পোৱা নাই? মই ডিউটি যাম, ডিউটি যাম। ডিউটি লৈ যায়, কি কৰিব? এক্সিডেণ্ট হোৱা মানুহ ট্ৰেঞ্চফাৰৰ অৰ্ডাৰটো পাই কিবা বেইনৰ গণ্ডগোল হোৱা নাইতো জানো, এইজনক ভালকৈ ধৰবাই নৰি নহয়। কাৰ ল'ৰা? মোক বুলিয়ে ধৰিব পাৰ কথা। এই ল'ৰাটোক এই মাত্ৰ ফোন কৰিছিলোঁ মই। কি হ'ল তাতে? তোক লগ কৰবা একবাৰ আহে বোলে, মাতে তুমি থানাৰ বাহিৰলৈ আজিয়ে। অঁ, বাকলি এডাল ছোৱালী পা গ'ল নে কি? প্ৰথম বিয়া পাতপনা, আৰু তোক চাং চাং কৰি আছে, কি কৰোঁ? থানা ভিতৰলৈ মাতিব নালাগে, গেটৰ ওচৰলৈকে মাতিব, অকমান দূৰতে ৰখিবলৈ ক'ব খালি। অ'কে। কি হৈছে তোৰ? সৰু ছোৱালী আছে যে, লেচি কণী গীত গাইছে অ। লেচু কণী নে কি? লেচি কণী নি চুকণী বুলি কয় সেইটো। মানে আপুনি যে থানালে মবিলটো লৈ আহে, কিহৰ কাৰণে লৈ আহিছে? মোৰ মোবাইল মই লৈ আহো লগত। আকৌ মাজে মাজে যে ছোৱালী দুজনী থানালৈ লৈ আহে, কিহৰ কাৰণে লৈ আহিছে? মোৰ ছোৱালী ঘৰত কেতিয়াবা অকলে থাকিলে লৈ আহো আৰু। তেতিয়াহ'লে এইটো কাৰ লৈ আছে, মই লগত কিয় লৈ আহিছো? তোমাৰ? অঁ। তোমাৰ ল'ৰা? অঁ। মানে তোমাৰ মানে মোৰ আছে, মোৰ মানে মোহনো আছে, মোহন আকৌ তোমাৰ দোষী আছে, মানে তোমাৰ দোষী ল'ৰা এটা আছে অ। শুনিছা মা তেডালৰ? অঁ। মোক বিশ্বাস কৰক, মই আৰু এনে কম নেকি, কেকে ছাৰৰ কিবা এটা হৈছে। কি হোৱা দেখিলি অ কেকে ছাৰৰ? কিবা চিন্তা কৰি কৰি কথাবিলাক পাহৰি যায় নেকি? মানে মানে ধৰক, আপোনাক কেতিয়াবা চিনি নোপোৱা হৈছে নেকি? আপুনি কয় কিবা এটা, কেকে ছাৰে শুনে কিবা এটা। কমল অ, জলকীয়া দেখিছানে, একদম চকুত ধুঁহাৰি নিদোতে ইয়াৰ পৰা যাচোন, তহঁতে গোটেই সোপাই মিলি মোৰ মানুহটো ষড়যন্ত্ৰ কৰি থানাৰ পৰা ট্ৰেঞ্চফাৰ দিয়ালি, এতিয়া মোক ভালৰি বুলাবলৈ আহিছ হা, যা ইয়াৰ পৰা। পাগল সজাই ইহঁত গোটেইবোৰে।
ল'ৰা মোৰ বুলিয়েই ধৰিব পাৰ কথা তোমাৰ কেনেকৈ মানে ল'ৰাটোৱে বাপেকে ইমান এটা ভাল নাপাইছে যিমান মোক ভাল পাইছে সেইফালৰ পৰা ময়ে বাপেক হ'লো আৰু কথা হয় নেকি হয় চা মই মানে ৰিকুৱেষ্ট এটা কৰিবলৈ আহিছো কি ৰিকুৱেষ্ট এই মানে আজি মানে আজি আমাৰ থানালৈ ইমান এটা নাহিম চাগে আৰু চা কিয় ক'লৈ যাওঁ তাইতো বাহিৰ নহয় চা এতিয়া বাপে কি হৈছো ল'ৰাটো চোলা পেন ধুব লাগিছে জলপান খুৱাব লাগিছে সেইকাৰণে মোক ইমান এটা বিচাৰি নুফুৰিব চা আৰু আমাৰ ইহঁতকেইটাক আপুনিয়ে চাহ অকণ আনি দিব আৰু যি লাগে আপুনিয়ে চাব আৰু চা আমাৰ ইহঁতকেইটাক মানে পুলিচ মুখাৰ কথা কৈছে ঠিক আছে হ'ব যোৱা আহিছো আৰু চা কি হ'ব এই ল'ৰাটোৰ মই ছোৱালীটোক লৈ যাওঁ তই তাতে থাক ঐ বিটিয়া কি কিয়া আরে তোক যে ল'ৰা এটাৰ কথা কৈছিলো মই এই ল'ৰাটো তোক চাব আহিছে কি সোনকালে পিউটিক চাবলৈ ল'ৰাটো আহিলে নেকি ক'ত ক'ত আছে ভিতৰলৈকে মাতি নিদিলে কিয় এই নালাগে নালাগে ছাৰে গম পালে সাংঘাতিক কথা হ'ব বাকলি আপুনি খবৰ দিছিলেহে সেইবাৰ আহি ওলালেহে নে কিনো একদম এই ভাষাতিক কৰে বিয়া হ'ব লগা ছোৱালী মোকতো এনেকুৱা হ'লে কেনেকুৱা হ'ব অলপ মিঠা মিঠা কৰিব চেষ্টা কৰচোন কিহ মিঠা মিঠা কৰিব লাগে এনেও বিয়া বুলি ক'লে মোৰ চুটাৰা উঠি আহে একদম এতিয়া খঙে উঠি থাকবি না বাহিৰত যাবি বোলা বেটি এবাৰ আমি লগ পাই আহোঁ বোলা এ তোরা তো যাব নালাগে আমি দুটাই ঠিক আছো এটা প্রথম লড়া ছোৱালী দেখা হাইখাত না আমি গোটেই মাখা গেলি লাজ পাব প্রথমে ইটোয়ে সিটোয়ে পছন্দ করে লকশুন আমি গোটেই মাখা মিলে কথা পাতিবে নহয় বলক বলক চাও এই ছোৱালীদরে খোজকার না ছোৱালীদরে এনেকে এনেকে গলেহে হব এটা মই যেন গলে একে বিয়াহে ভাঙিম লকশুন কোনটো লড়া মই খিৰিকীখনে চাও পোশাক চাবলৈ যেনেকে অনিৰুদ্ধহে আহিছে আমাৰ ছাৰহঁতে যদি মই শিলচৰ যোৱাটো কেনচেল নকৰে তুমি ওলাবা দুয়োটাই গৈ এবাৰ